হেল্ল' ফ্ৰেণ্ডছ, আজি মই বনাইছোঁ পনীৰ বাটাৰ মচালা। আপোনালোকে চাবচোন, একেবাৰে সহজ পদ্ধতিৰে বনাইছোঁ। এচামুচ বাটাৰ দি এচামুচ জিৰা, আজৱাইন আৰু অকণমান হিং দি দিছোঁ। তাৰপিছতে 3টা পিঁয়াজ কাটি থৈছিলোঁ, এয়া দি দিছোঁ। আদা, নহৰু আৰু কাজু কেইটামান আৰু কেইটামান মগজু আছিলে তাৰো দিছোঁ। 3টা ইলাইচি দিছোঁ, এটা ডাঙৰ ইলাইচি আৰু আধা চামুচ ডালচেনি। এই গোটেইখিনি ভালকৈ ভাজি ল'ম। 3টা বিলাহী কাটি থৈছিলোঁ, তাৰো দি দিছোঁ। আনফালে মই এখন টাৱাত এচামুচ বাটাৰ দি পনীৰটো ভাজি লৈছোঁ। এয়া মোৰ পনীৰ হৈ গৈছে। এইখিনি সিজিবৰ বাবেও মই অকণমান পানী দিম। ইয়াত অকণমান নিমখ দিম। তাৰপিছত এই পানী দি উতলাই সিজাই ল'ম ভালকৈ। ইয়াত অকণমান আধা চামুচ মই গৰম মছলাও দিছোঁ। এইখিনি সিজুৱাই অকণমান ঠাণ্ডা কৰি মিক্সিত এটা ভাল পেষ্ট বনাই ল'ম। এইখিনি হৈ গ'ল। এয়া দেখিছে, পেষ্টটো একেবাৰে মিহি হৈ গৈছে। আনফালে এখন কেৰাহীত মই অকণমান তেল দিছোঁ। বহুত বেছি তেল দিব নালাগে, কাৰণ মোৰ মছলাটো অলৰেডি তেলতেই ফ্ৰাই কৰি লোৱাই আছিলে। ইয়াত আধা চামুচ চেনি দিছোঁ। তাৰপিছতে এই গোটেই বাটাৰটো ইয়াত ঢালি ভালকৈ আকৌ লৰাই সিজাই ল'ম। তেলটো যাতে ওপৰলৈ উঠি আহে। এইখিনি সিজাৰ পিছতে মই আধা কাপ গাখীৰ দি দিম। মই ইয়াত পানী অলপো দিয়া নাই। গাখীৰখিনিত অকণমান পানী মিক্স কৰিও দিব পাৰে। এইখিনি গাখীৰ দিয়াৰ পিছত পূৰা লৰাই দিব লাগে, নহ'লে গাখীৰ ফাটি যোৱা চান্স থাকে। এয়া মোৰ বাটাৰটো হৈ গৈছে। এতিয়া মই পনীৰটো সৰু সৰুকৈ কাটি লৈ এয়া দি দিছোঁ। এনেকৈ বনালে যে খাবলৈ ইমান টেষ্টি হয়। আপোনালোকে ৰুটি বা জিৰা ৰাইচ, পোলাও চবৰ লগতে খাব পাৰিব। একেবাৰে সহজ পদ্ধতিৰে বনাইছোঁ আৰু কেইটামান বস্তুহে দিছোঁ। চাওকচোন, মোৰ ৰেডি হৈ গৈছে। ইয়াত অকণমান কচুৰি মেথি দিছোঁ আৰু আধা চামুচ বাটাৰ দি ৰাখি থ'ম। আৰু এনেকৈ এবাৰ বনাই চাবচোন, বৰ ধুনীয়া হৈছে। দেখিছে নহয়? থেংক ইউ।